আমি আজি নলকচু বনাম। এয়া নলকচু দেখিছে, মই গুড়িটো লৈছোঁ আৰু এইখিনি লৈছোঁ পাৰ্টটো। আজি আমি নলকচু কেনেকৈ বনাই আপোনালোকক দেখাম। মই এইটো মাংসৰে ৰান্ধিম। বেয়া পাতটো পেলাই ল'লোঁ, এইটো বেয়া ঠাৰি হয়। এতিয়া এইটো এৰাব লাগিব। এইটো সুজাই আপোনালোকৰ হাতখনত প্ৰথমতে মিঠাতেল ঘঁহি ল'ব কাটাৰ আগতে, তেতিয়াহ'লে নুসুজাব। সৰু সৰু হৈ কাটিব, যাতে আপোনাৰ গাত এইটো চেলালে তাৰমানে চিটিকি পৰে। চিটিকি পৰিলে কি হয়, যিমান ঠাইত এয়াৰে হেৰিবোৰ চিটিকি পৰে সেইখিনি ঠাই সোজায়। পানী লাগিলে পিছত হাতুৰিয়াই সোজাওঁ। এতিয়া মই এইবিলাক ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। প্ৰেচাৰ কুকাৰটো গৰম হৈছে, আমি এতিয়া ইয়াতে মিঠাতেল দি লৈছোঁ। আমি কচুটো যিহেতু মাংসৰে বনাম, সেইকাৰণে মাংসটো প্ৰথমতে আমি ইয়াতে বনাই ল'ব লাগিব, সিজিব লাগিব। তাৰপিছত আমি কচুটো ইয়াতে পেলাম। তেলটো গৰম হ'ব লাগিব। আমি ইয়াতে তেজপাতকেইটা দি দিলোঁ। এতিয়া আমি পিঁয়াজ কাটি ৰখাখিনি দি দিম। পিঁয়াজটো বাদাম কালাৰ হ'ব লাগিব, হোৱালৈকে আমি ভুনিব লাগিব। পিঁয়াজটো দেখিছে হৈছে আৰু এয়া। এতিয়া আমি ইয়াতে মাংসটো দিম। মাংস বেছি দিয়া নাই, অলপ কমকৈয়ে মই দিছোঁ, এনে ফ্লেভাৰটো আহিলেই হ'ল মাংসৰ। ইয়াতে এতিয়া এড কৰিম আমি নিমখ, সোৱাদ অনুযায়ী দিব আপুনি। যিহেতু ইয়াতে কচুটো দিব লাগিব, অলপ বেছিকৈ দি দিব। তাৰপিছত মই দিছোঁ জলকীয়া গুড়ি, এতিয়া এচামুচ হালধি, ডেৰ চামুচ দিলোঁ হালধি গুড়ি। এতিয়া আমি এইটো ভুনিব লাগিব। এতিয়া আমি ইয়াতে লং ইলাইচি ডালচেনি দিম। এতিয়া দিব লাগিব আদা নহৰু পেষ্ট এচামুচ। এইখিনি ইলাইচি গুড়ি আছিল, দি দিলোঁ গৰম মছলা। এইটো এতিয়া পুৰা আমি ভুনি ল'ম, ভুনি থাকিম। এতিয়া দিম ধনিয়া, জিৰা, জালুক পাউডাৰ, এইটো আমি দিলোঁ ডেৰ চামুচ।
এতিয়া এখিনি আমি লৰাই লম। জলকীয়াখিনি কাটি দেখিছে জলকীয়া শুকাই গৈছে, লকডাউন জলকীয়া চব্জি পাবৰে নাই, সেইকাৰণে এইটোৱে দিবলগীয়া হৈছে। দেখিছে জলকীয়াবিলাক শুকাই গৈছে, চব্জিৱালা দেখা দেখি নাই। এতিয়া মই জালুকবাৰীত থাকোঁ, জালুকবাৰীতটো গোটেই লকডাউন চলি আছে, আপোনালোকে জানে চাগে। দেখিছে বস্তু পাবৰে নাই, সেইকাৰণে আজি বাৰীৰ পৰা তুলি আনি কচুকে বনাইছোঁ। সেইকাৰণে কমেণ্ট কৰিব, ভাল লাগিব মোৰো। মই বনাওঁ কষ্ট কৰি, আপোনালোকে যদি কমেণ্ট নিদিয়ে কেনেকৈ হ'ব? কমেণ্ট দিব লাগিব। ঘৰৰ সমস্ত কাম কৰি দুটা বাচ্চা চম্ভালি কাম কৰাটো, বায়েও আহিব পৰা নাই, ছোৱালীজনী আহিব পৰা নাই যিহেতু লকডাউন, তাইক আহিব দিয়া নাই, সেইকাৰণে অকলে অকলে কৰি আছোঁ, চববিলাক কাম কৰিবলগীয়া হৈছে। আপোনালোকে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, কমেণ্টটো জনাব দেই। দেখিছে ভুনাটো হৈ গৈছে, চাওক আপোনালোকে এইটো কালাৰ আহিছে, গোটেইখিনি ভুনিলোঁ আমি। এতিয়া ইয়াতে আমি এতিয়া পানীটো এড কৰিম, পানী দি দিম, পানী দি চিটি লগাই ল'ম, যিহেতু মাংসটো সিজাই ল'ব লাগিব। তাৰপিছত আমি ইয়াতে কচুখিনি দি কচুটো আমি সিজাই ল'ম। ইয়াতে আৰু অকণমানি পানী খাব, জোখত দিব লাগিব। দেখিছে পানী দিলোঁ, এয়া আমি চিটি লগাই ল'ম, চাৰিটামান চিটি লগাব লাগিব। আৰু কচুটো দেখিছে এয়া কাটি ৰাখিছোঁ, কাটি ধুই ৰাখিছোঁ, কচুটো আমি কাটি কিনে ধুই ৰাখিছোঁ যে দিব লাগিব। প্ৰথমতে চিটিটো লগাই লওঁ, চিটিটো খুলি ল'লোঁ আমি, ভাপটো গুচাই দিছোঁ, চাৰিটা চিটি মাৰিছিলোঁ। পানী আছে, এতিয়া আমি কচুখিনি ইয়াতে দি দিম। ইয়াতে আমি পানী নিদিওঁ, এতিয়া কচুটো পানী এৰিব যিহেতু, আমি এতিয়া আকৌ চিটি লগাই লওঁ চাৰিটামান। আমি চিটিটো গুচাই লওঁ, এতিয়া চাম কেনেকুৱা হৈছে ভিতৰত। চিটিটো প্ৰথম যাবলৈ দিছিলোঁ গেছটো, এতিয়া অলপ আছিল এইটো গুচাই ল'লোঁ, চাব পাৰে এইটো সিজিছে, পুৰা সিজি গৈছে আলু কচুবিলাক, মানে কচু এইটো আলু বুলি কয় যিটো তলত থাকে। দেখিছে কিমান ধুনীয়াকৈ সিজিছে। এতিয়া আমি গেছটো ষ্টিমটো এইটো দিলোঁ, বঢ়াই দিম 2000-ত দিছোঁ আমি, এইটো এতিয়া অলপ শুকাব দিম পানীটো। আপোনালোকে এনেই নৰ্মেলিও বনাব পাৰে, আদা নহৰু পেষ্টটো দিব, ভাল লাগিব খায়। ইয়াতে এটা বস্তু মই এড কৰিম লাষ্ট, চাব আপোনালোকে। এয়া আচাৰ আমৰ মই ঘৰত বনাই ৰাখিছিলোঁ, এইটো এতিয়া এয়া এক পিচ ইয়াতে দি দিম। কিছুমান কচু খোজাইতো, এতিয়া বৰষুণ বতৰ কচুটো অলপ খোজায়,
এই যদি এনেকুৱা আম বা তেতেলি টেঙা বা এইবিলাক নহ'লে আপুনি নেমু টেঙাও চেপি দিব পাৰে, দিলে মানে কি ডিঙিত নুখোজায়। আৰু এটা কথা মন কৰিব, কচুৰ তৰকাৰীটো বনোৱাৰ লগে লগে আপুনি নাখাব, তেতিয়া ডিঙিত ধৰে অলপ। কচু তৰকাৰী বনাই সদায় ঠাণ্ডা হ'ব দিব, তাৰপিছত আপুনি খাব, খালে মানে কি হয় ডিঙিত নুখোজোৱায়। আৰু কিছুমান কচুটো খোজোৱায়ে, সেইটো মানে খোজোৱা কচুৱে, আৰু আপুনি বইল কৰি পানীটো পেলাই ল'ব লাগে। যদি বেছি খোজোৱা কচু হয় মানে কলা কচু বা কলা কচু খালেতো গাত তেজ আহে ভাল, আৰু কচু এইবিলাক খাব লাগে, টেষ্টটো যিহেতু ৰিফাইণ্ড কৰে, চাফা কৰে। আৰু মানে এইটো বইল কৰি পানীটো পেলাই ল'লে আপুনি সেনেকুৱাকৈ বনাব, বা কাটি কেনে আপুনি ধুই কেনে ৰ'দত যদি আপুনি মেলি দিয়ে, ৰ'দত মেলি কেনে যদি বনায় ভাল, যদি ৰ'দটো বেছি হয় মেলি কেনে বনায় তেতিয়াও নুখোজোৱায়। কচুৰ লতিবিলাক আমি প্ৰায়, মই তেনেকুৱা কৰোঁ মানে, মোৰ মায়ে শিকাইছিলে যে কচুৰ লতিটো কাটি পেলাই কি কৰে, আমি ৰ'দত শুকাব দিওঁ, অলপ যেতিয়া শুকুৱাই তেতিয়া মানে কি নধৰে ডিঙিত, সেনেকুৱাকৈও আপুনি বনাই কেনে খাব পাৰে। কচু বনোৱা বহুত নিয়ম আছে, এতিয়া এইটো তৰকাৰী হৈ গৈছে, মই ঠাণ্ডা হ'ব দিম, তাৰপিছত মই খাই চাব দিম, টেষ্ট কৰিব দিম, পানীটো অলপ কমি লওক, এইটো অলপ পানীটো কমিব দিছোঁ এতিয়া মই। আমি এতিয়া চাৰ্ভ কৰিম তৰকাৰীটো, দেখিছে পানীটো একদম কমি গৈছে। চাব পাৰে ৰেডি, ৰেডি খাবৰ কাৰণে। আহক ডাইনিঙলৈ, আমি ট্ৰাই কৰি চাম কেনেকুৱা হৈছে, মই ছোৱালীটোক খুৱাই চাম। ভাল লাগিছেনে? লৈ কিয় নাখাব কৈছে, এতিয়া মই অলপ খাই চাওঁ। ভাল লাগিছে, খুব ধুনীয়া হৈছে, আপোনালোকেও বনাই কিনে খাই চাওক, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই। Too many thoughts in my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no love and that's fine.